নমস্কাৰ, আপোনালোক সকলোকে আপোন চৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ফেব্ৰুৱাৰী মাহৰে পৰা অৰ্থাৎ কালিলৈ পৰা 1 ফেব্ৰুৱাৰীৰ পৰা সলনি হ'ব আপোনালোকৰ বাবে কেইবাটাও নতুন নিয়ম। তো বন্ধু বান্ধৱীসকল, 1 ফেব্ৰুৱাৰীৰে পৰা সেই সলনি হ'ব লগা নতুন নিয়মকেইটানো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন চৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব, এনেধৰণৰ খবৰবিলাক পুনৰ পাই থাকিবৰ কাৰণে। বন্ধু বান্ধৱীসকল, প্ৰথমটো সলনি হ'বলগীয়া নতুন নিয়ম, আপোনালোকে 1 ফেব্ৰুৱাৰীৰে পৰা যিকোনো বেংকৰ চেক যদি কাৰোবাক প্ৰদান কৰে, আপুনি ষ্টেট বেংকৰে হওক বা ইউনাইটেড বেংকৰে হওক বা পাঞ্জাব নেশ্যনেল বেংকৰে যদি যিকোনো আপোনালোকে চেক কাৰোবাক দিয়ে, তেনেহ'লে আপুনি চেকখন দিলেই নহ'ব, চেক দিয়াৰ লগে লগে আপোনালোকে ভেৰিফাইও কৰিব লাগিব, তেতিয়াহে আপুনি যাক চেক দিব তেখেতে পইচা পাতি উঠাব পাৰিব। এইটো 1 তাৰিখৰ পৰা সলনি হ'ব নতুনকৈ নিয়ম। আগুৱাইছোঁ ইয়াৰ পাছৰ সলনি হ'ব লগা নতুন নিয়মটোৰ ফালে। বন্ধু বান্ধৱীসকল, আপোনালোকে এতিয়াৰে পৰা ঘৰতে বহি বেংকৰ সা সুবিধা লাভ কৰিব, যিটো কোৱা হৈছে বেংকিং ডোৰ ষ্টেপ ছাৰ্ভিচ। বন্ধু বান্ধৱীসকল, ষ্টেট বেংক, পাঞ্জাব নেশ্যনেল বেংক, বেংক অফ বৰোদা, ICICI বেংক, এক্সিছ বেংক, এনেধৰণৰ কেইবাটাও বেংকে 1 ফেব্ৰুৱাৰীৰে পৰা আৰম্ভ কৰিব ডোৰ ষ্টেপ ছাৰ্ভিচ, যিটোৰ সহায়ত আপোনালোকে ঘৰতে বহি পইচা উঠাব পাৰিব, পইচা জমা কৰিব পাৰিব। ঘৰতে মানে আপুনি ডোৰ ষ্টেপ ছাৰ্ভিচ অন কৰিলে আপোনাৰ ঘৰত আহি পইচা দি থৈ যাব, আপুনি ঘৰতে পইচা জমা কৰিব পাৰিব, মুঠতে সকলোবিলাক কাম আপোনালোকে কৰিব পাৰিব বেংকৰ লগত জড়িত, আৰু ইয়াক কৰা হৈছে ডোৰ টু ডোৰ ষ্টেপ ছাৰ্ভিচ। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাৰু কোন বেংকত একাউণ্ট আছে কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি ষ্টেট বেংকত একাউণ্ট আছে, তেনেহ'লে আপোনালোকে ষ্টেট বেংকৰ ATMৰ দ্বাৰা যদি ক'ৰবাত পইচা উলিয়াবলৈ যায়, তেনেহ'লে এতিয়াৰে পৰা সকলো ক্ষেত্ৰতে আপোনালোকক OTPৰ প্ৰয়োজন হ'ব। আপুনি যিমানেই টকা নুলিয়াওক কিয়, 50 টকা, 100 টকা, 200 টকা, 1000 টকা, 2000 টকা যদি উলিয়াবলৈ যায়, তেনেহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰত এটা OTP আহিব, আৰু সেই OTPটো এণ্টাৰ কৰাৰ পাছতহে আপোনালোকে পইচা উলিয়াব পাৰিব। অহাকালিৰে পৰা এই নিয়মটো কৰিব বুলি কৈছে। হয়তো প্ৰথম পৰ্যায়ত কেৱল ৰাতিৰ কাৰণেহে এই নিয়মটো কৰিব, তাৰ পাছত লাহে লাহে দিনতো এই নিয়মটো কৰিব বুলি জনাইছে। তো আপোনালোকৰ বাৰু কোন বেংকত একাউণ্ট আছে সেইটো কমেণ্ট কৰি জনাব। তো বন্ধুসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।